যিটো এটা কথা ক'লে যে যিটো মালয়েছিয়াৰ কথাটো কওঁতে যিহেতু কৈছে যে তেখেতসকলৰ এটা নিৰ্দিষ্ট লক্ষ্য ঠিক কৰিলে যে তেওঁলোকে উৎপাদনৰ কাৰণে মেনুফেকচাৰিঙত তেওঁলোকে মেনুফেকচাৰিং ছেক্টৰত জোৰ দিব। আমাৰ ভাৰতবৰ্ষটো এতিয়া কৰিছে যে ভাৰতবৰ্ষটো এটা দৃষ্টিভংগী লৈছে যে আমি যি আমাৰ আমি এতিয়া আমি আচলতে কৃষি নিৰ্ভৰশীল আমি প্ৰধানত, কিন্তু কৃষিতকৈ আমি এতিয়া মেনুফেকচাৰিং ছেক্টৰত বেছি জোৰ দিব লাগে। আৰু সেইকাৰণে তেওঁলোকে উলিয়াইছোঁ যে নেশ্যনেল ইণ্ডাষ্ট্ৰিয়েল মেনুফেকচাৰিং জ'ন NIMZ কৰিব কৈছে, য'ত তেওঁলোকে বিভিন্ন মেনুফেকচাৰিং ইউনিট আনি পেলাই তাত তেওঁলোকে সম্পূৰ্ণৰূপে তাত আন্তঃগাঁথনিৰ ব্যৱস্থা কৰি পেলাই তেওঁলোকে তাৰ সেইটো মেনুফেকচাৰিং ছেক্টৰটোত জোৰ দি পেলাই যিখিনি মানুহে আপুনি কৃষিত কৰ্মৰত হৈ আছিল সেই মানুহখিনি তাত যদি যেনেকৈ আমি কওঁ যে তাত আমি হেৰি থাকে আন মানে হেৰি থাকে নিবনুৱা তেনেকৈ থাকে, তেওঁলোকে হয়তো নিবনুৱা হৈ আছে বা তেওঁলোকে নিবনুৱা হৈ পেলাই তাত যদিও কাম কৰি আছে তাত প্ৰকৃততে তেওঁলোক নিবনুৱা, তেনে লোককো আনি পেলাই ইয়াত আমি ব্যৱহাৰ কৰিব পাৰি মেনুফেকচাৰিং জ'নত মেনুফেকচাৰিং ছেক্টৰত। সেইকাৰণে তেওঁলোকে প্ৰস্তুত কৰিছে, কিন্তু এই তেওঁলোকে যিটো নীতি প্ৰস্তুত কৰিছে এই নীতিটো তেওঁলোকে সমানভাৱে সকলো ৰাজ্যতে ব্যৱহাৰ কৰিব খুজিছে আজি খোজোতে। কিন্তু এতিয়া আপুনি খোলাকৈ এইটো কথাও কৈ দিব পৰা নাই যে ভাৰতবৰ্ষ প্ৰকৃততে এখন কৃষি প্ৰধান বা কৃষিৰ মূল ভিত্তিকৰ অৰ্থনীতিৰ সলনি আমাৰ এখন উৎপাদনমুখী ৰাষ্ট্ৰলৈ মানে অন্য ৰাষ্ট্ৰলৈ বা ইণ্ডাষ্ট্ৰিয়েল এখন নেশ্যনেলৈ পৰিৱৰ্তন কৰিব খুজিছে, এই কথাটো ক'তো খোলাচাকৈ কোৱা হোৱা নাই। আৰু সেই কথাটো যদি আপুনি আমাৰ ইয়াতো যদি ব্যৱহাৰ কৰিব খোজে আমাৰ ইয়াতো, তেনেহ'লে সেই সম্পৰ্কে বহুতৰে মানে সন্দেহ আছে যে এই কথাই আচলতে কাম কৰিবনে নকৰে এই বস্তুটো সম্পৰ্কে। সেই সম্পৰ্কে খোলাচাকৈ এতিয়া যেনেকৈ তাত খোলাচাকৈ কথাটো কৈছে যে আমি ইয়াৰ বাহিৰে ক'ৰবাত আছে যে তেওঁলোকে কোনোখন দেশ আছে যিটো তেওঁলোকে কেৱল ছাৰ্ভিচ ছেক্টৰতে তেওঁলোকে তেওঁলোকৰ উন্নতি হৈ গৈছে আৰু সেই তাৰেই তেওঁলোকৰ গোটেই অৰ্থনীতিৰ মূল চালিকা হেৰিটো হৈ গ'ল তেওঁলোকৰ ছাৰ্ভিচ ছেক্টৰটো। আমাৰ ইয়াত আপুনি একেবাৰে নিৰ্দিষ্টকৈ কৈ দিব নোৱাৰে যে আপুনি কেৱল কৃষি হেৰিতেই নিৰ্ভৰ কৰিব নে আপুনি মেনুফেকচাৰৰ হেৰিতেই নিৰ্ভৰ কৰিব। ক'ৰবাত এইটো কৈছে যে এই যিটো পলিচি কৰিলে যে NIMZ পলিচি যিটো কৰিছে যে সেইটো পলিচি আমাৰ ইয়াতো অসমতো সি ব্যৱহাৰ হ'ব নেকি, যদি আপুনি কৰিব খোজে যে সেইটো কৰিব যে তেওঁলোকে অসমতো নিশ্চয় এই সম্পৰ্কত বিভিন্ন ধৰণৰ তেওঁলোকৰ অন্য দৃষ্টিভংগীৰে আহিব যে নে আমাৰ তেওঁলোকে গোটেই হেৰিটো মানে আপুনি থৰকবৰকৈ কৰিব, আমাৰ যিটো কৃষিভিত্তিক আমাৰ যিটো অৰ্থনীতি সেইটো তেনেই সদায় আমি কৈ আহিছোঁ যে আমাৰ কৃষিভিত্তিক এই মানুহখিনিক আপুনি ক'ত হঠাৎ আপুনি কেনেকৈ আপুনি ইয়াৰ পৰা গুচাই পেলাই আপুনি মেনুফেকচাৰিং ছেক্টৰলৈ কেনেকৈ এইটো কাম কৰিব নেকি, আৰু সেইটো কৰিবলৈ হ'লে আপোনাৰ তাৰ কাৰণে প্ৰয়োজনীয় ইনফ্ৰাষ্ট্ৰাকচাৰ আন্তঃগাঁথনি ইয়াত কেনেকৈ হ'ব এই সম্পৰ্কে, গতিকে আপুনি এই সম্পৰ্কে আপোনাৰ ধাৰণাটো বা আপুনি অন্য কোনোবা এজনকো যদি সোধে, বেলেগ এজন অৰ্থনীতিবিদ সোধে বা আপুনি উদ্যোগৰ লগত জড়িত মানুহ হয় তেওঁৰ ধাৰণাটোও এই সম্পৰ্কত দুখৰ, তেওঁ স্পষ্টকৈ আপোনাক কৈ দিব নোৱাৰিব, গতিকে মই সেই কথাটোৱে ক'ব খুজিছোঁ। মই এটা কথা চাই ইয়াতে যোগ দিব বিচাৰিছোঁ, আচলতে উৎপাদনমুখী দেশ কৰাৰ কাৰণে হয়তো ভাৰতৰ আৰু এটা ডাঙৰ সমস্যা হ'ব পাৰে নেকি, যিটো আমি ভাবোঁ যে যদি ছাৰ আমি আমি আই টি ছেক্টৰলৈ যদি চাওঁ, আই টি ছেক্টৰ আপুনি চাব সৰু এডাল কেবুল সৰু এডাল সৰু এটা এডপ্টৰ সেইবিলাক কোনো ইণ্ডিয়ান আপুনি বস্তু বিচাৰি নাপায়, সাধাৰণতে সেইবিলাক হয় টাইৱান নহ'লে ছিংগাপুৰ নহ'লে চাইনা, তেনেকৈ বিভিন্ন আমাৰ আন দেশৰ পৰা অহা বস্তুৱে আমি পাওঁ। আমি আনকি আমি ব্যৱহাৰ কৰা মোবাইল হেণ্ডছেট আজিলৈকে আমি ভাৰতীয় কোনো হেণ্ডছেট আমি হয়তো এতিয়ালৈকে পোৱা নাই, যিবিলাক ভাৰতীয় নামত হেৰি কৰা হৈছে কিন্তু সেইবোৰ বাহিৰৰ পৰা আনি পেলাই ইয়াত এছেম্বল কৰি পেলাই সাধাৰণতে দিয়ে। ইয়াৰ মূল এটা সেইদিনা এনেই দোকান এখন যাওঁতে কিবা কেতিয়ানো আমাৰ ভাৰতৰ বস্তু আহিব তেনেকুৱা ধৰণে এটা ওলাওঁতে তেতিয়া এটা কথা ওলাইছিলে যে আমি মান নিশ্চিত কৰিব পৰাৰ আমাৰ যিটো হেৰি থাকিবনে নাথাকিব, আমাৰ হয়তো উৎপাদন আৰম্ভ হ'ব পাৰে কিন্তু মানটো উৎপাদন আৰম্ভ হোৱাৰ যিদিনা এটা ভাল বস্তু আমাৰ উৎপাদন হ'ব ঠিক একে সময়তে বা দুদিনৰ ভিতৰত তাৰ ডুপ্লিকেট বস্তুৰে ভৰি পৰিব গোটেই বজাৰ, গতিকে সেইটো এটা ডাঙৰ সমস্যা হ'ব তেনেকুৱা ধৰণৰ হয়তো কিছুমান সেই তাকেই কৈছোঁ এইখন আমি আমি এইখন দেশত কৈ আছোঁ কৈ থাকোঁ যে আমি ইয়াত
গান্ধীৰ দেশ, আমি এখন সততাৰ দেশ, আমি এখন ঋষি মুনিৰ দেশ, এনেকুৱা ধৰণৰ কথা থাকে। কিন্তু আপুনি যদি এটা বস্তু চাই যে আপুনি যিকোনো বস্তুৰে আপুনি যিটো আপুনি ডুপ্লিকেট মাল বুলি ক'লে, যিকোনো বস্তুৰে আপুনি দেখিব শেষটো ফিনিচিংটো যদি যিটো য'ত বেয়া হয়, যিটো বস্তুৱে আপুনি উৎপাদন কৰা বস্তু কিছুদিন চলি পেলাই তাৰপিছত অচল হৈ যায়, এনেকুৱা আমাৰ প্ৰডাকশ্যনবিলাকে আমাৰ ভাৰতত আমাৰ তেনেকুৱা আপুনি বাহিৰৰ পৰা অনা বস্তু এটা আপুনি কাষৰে এতিয়া আজি চাওক আপুনি চীনৰ বস্তুৰে আমাৰ গোটেই হেৰিখন ভৰি গৈছে। আজি ষ্টিল ৱেল ৰোড হ'ব লাগে, আপুনি বৰ্ডাৰ ট্ৰেড বেৰিয়াৰ উঠাই দিব লাগে, এইবিলাক ভিন্ন ধৰণে আজি যদি কৰি দিয়ে আমাৰ গোটেই আমাৰ অৰ্থনীতি বিধ্বস্ত হৈ যাব, কাৰণ আমাৰ ইয়াত চীনা সামগ্ৰীৰে গোটেই ঘূৰি ফুৰিব। আপুনি বিভিন্ন ঠাইত দেখিব চীনা সামগ্ৰী তাৰ ফিনিচিংটো যথেষ্ট খুবেই ভাল, তাৰ বস্তুটো সস্তা, তাৰ ডিউৰেশ্যন, তাৰ হেৰি ডিউৰেবিলিটি গোটেই চাৰিওফালৰ পৰা ভাল। অথচ আমাৰ কিয় আমাৰ সেই বস্তুটো আমাৰ বস্তুটো দেখিব আপুনি যিকোনো কাৰণতে, তাৰমানে সেই মই ক'ব খুজিছোঁ যে তাত যিটো আপুনি এই মানে সততাৰ অভাৱটোৰ কাৰণেই প্ৰধানত হৈছে। ইয়াৰ লগতে আৰু এটা মই কথা ক'ব গৈছোঁ যে এই যে হেৰিটো আপুনি আমাৰ এই পথকে আপুনি কেৱল উন্নয়নৰ কথাই যে সেই আজি যদি কেৱল উন্নয়নৰ কথাই হ'ল তেনেহ'লে আপুনি ধৰক আজি আমাৰ ঝাৰখণ্ড ছত্তীশগড়ত বা বিহাৰৰ বিভিন্ন স্থানত বা উৰিষ্যাটো আপুনি কওক যে যদি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কাৰণে যেতিয়া আগবাঢ়ি গৈছে তেতিয়া বিভিন্ন বাধাৰ সন্মুখীন হৈছে। আপুনি এতিয়া নক্সাল এটেকবিলাক উঠিছে, যিবিলাক আপুনি মাইনিঙৰ নামত আপুনি যেনেকৈ আপুনি উদ্যোগপতিক্ৰমে এটা এলেকা গোটাই দিব খুজিছে বা দিছে, দিলে সেই তাৰ মানুহবিলাকৰ আপুনি তাৰ পৰা যে যিবিলাক মানুহ তাৰ এইটো কৰিলে তাৰ পৰা যিখিনি মানুহ মানে সেই স্থানান্তৰ হৈ যাব, যি মানুহৰ জীৱিকা কিবা এটা হয়তো তেওঁলোকে কোনো ভাল জীৱন যাপন কৰি থকা নাই, তেওঁলোকে হয়তো কোনো ৰকম দুবেলা দুমুঠি খাই পেলাই আপোনাৰ হাবিৰ পৰা খৰি লুৰি কিবা হাবিৰ পৰা হয়তো কিবা অন্য হেৰি ফৰেষ্ট প্ৰডিউচ সংগ্ৰহ কৰি পেলাই তেওঁলোকে জীৱন নিৰ্বাহ কৰি আছিল, তাতকৈ তেওঁলোকে কোনো ৰকম জীৱন নিৰ্বাহ কৰিছিল। কিন্তু আপুনি যদি তালৈ কিবা এটা ইণ্ডাষ্ট্ৰী প্ৰতিষ্ঠা কৰিবলৈ গ'লে তেওঁলোকে কিন্তু তাৰ বিৰোধ কৰি আহিছে, তেওঁলোকে তাৰ বিৰোধিতা কৰিছে, আৰু বিৰোধিতা কৰাৰ কাৰণে তেওঁলোকে আজি আপুনি যিমানেই সমালোচনা কৰক কেলে যিখিনি নক্সাল মানুহ তেওঁলোকে তাত খোপনিটো কেনেকৈ পাতিছে, তেওঁলোকে কেনেকৈ ৰাইজৰ সমৰ্থনটো কিয় লাভ কৰিছে, তেওঁলোকে পুলিচক যেতিয়া তেওঁলোকে আক্ৰমণ কৰে, তেওঁলোকে যদি বিহু ৰচনা কৰে, যেতিয়া এম্বুচিং কৰাৰ হেৰিটো পুলিচে কিয় আগতীয়াকৈ তেওঁলোকৰ পৰা তথ্য কিয় নাপায়, মানুহে সেই কিয় নিদিয়ে, ইয়াৰ কাৰণটো হ'ল যে তাৰ মাজত মানুহৰ মাজত তেওঁলোকৰ সমৰ্থন লাভ আছে পাইছে, আৰু সমৰ্থন পোৱাৰ কাৰণে তেওঁলোকে আচলতে ৰাষ্ট্ৰযন্ত্ৰ আমাৰ যিখিনি আমি তথ্য আমি পাব লাগে সেইখিনি আমি সময়মতে নাপাওঁ, তেতিয়া আপোনাৰ সেইকাৰণে আপোনাৰ এটা প্ৰশ্ন উদয় হয় যে আপুনি তাত উন্নয়নৰ কাৰণে চেষ্টা কৰিছে। আমি যিটো উন্নয়নৰ সম্পৰ্কে আমাৰ যিটো এনেই ধাৰণা এটা আমি কৰি লৈছোঁ যে তাত হয়তো এটা ইণ্ডাষ্ট্ৰি হ'লে, তাত ইণ্ডাষ্ট্ৰি স্থাপন হ'লে বা মাইনিং ইণ্ডাষ্ট্ৰি হ'লে বা হ'লে উন্নয়ন হ'ব, মানুহখিনি ভাল পাব এনেকৈ বুলি আপুনি ধৰিছে, তেওঁলোকৰ অৰ্থনৈতিকভাৱে তেওঁলোকৰ বিকাশ হ'ব, কিন্তু সেইখিনি কিয় তেওঁলোকে বিচৰা নাই, সেইটো অকণমান পৰ্যালোচনা কৰিছে দৰকাৰ। সেইটো কাৰণ কেৱল যে তেওঁলোকে যদি পইচা কেইটামান হাতলৈ আহিলেই তেওঁলোকে যদি সন্তুষ্ট হ'ল তেন্তে সন্তুষ্ট হোৱা নাই, তাৰমানে তেওঁলোকৰ মানুহৰ তাৰমানে নিজৰ উন্নয়ন সম্পৰ্কে, এনেই এজন মানুহৰ নিজৰ উন্নয়ন সম্পৰ্কে যিটো ধাৰণা আছে সেই ধাৰণাটো কেৱল বোধহয় পইচাৰেই নহয়, তেওঁ হয়তো তেওঁৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো চাগে তেওঁ যিটো যিটো এটা আবহাৱাত তেওঁ তাত জীয়াই আছে সেইটো হয়তো তেওঁ তাৰ লগতে সংৰক্ষণ হোৱাটো বিচাৰে, সেইকাৰণেই চাগে এই বিৰোধটো আহিছে। গতিকে কেৱল আপুনি মানে অৰ্থনৈতিক হেৰিৰে মাপকাঠিৰে উন্নয়ন জুখিলে সেইটো ভুল হ'ব, যিটো কথা তেখেতে কৈছে যে প্ৰথমতে যিটো কাৰণে এই 1990 চনৰ হেৰি প্ৰফেচাৰ আমৰ্ত্য সেনে সেইখনত সোমাবলৈ কমিটিখনত সোমাব খোজা নাছিল। হয় ছাৰ, এতিয়া আমি আৰু অকণমান সুৰক্ষাৰ দিশলৈ যাম, তাৰ আগতে আৰু কোনো পইণ্ট বা আৰু কিবা কথা আমি থাকি গ'ল বুলি ভাবে নেকি যি ক্ষেত্ৰত আমি ভাৰতৰ স্থান সম্পৰ্কে আমি ক'ব পাৰোঁ, যে আমি ইতিমধ্যে আপুনি ক'লে যে জনসংখ্যা এটা ডাঙৰ সমস্যা, আৰু হয়তো ছাৰ এইখিনিতে মই আচলতে যোগ কৰিব বিচাৰিছোঁ, জনসংখ্যাৰ কাৰণেই আচলতে আমাৰ দেশৰ উন্নতিৰ ক্ষেত্ৰত বহুত অসুবিধাৰ সৃষ্টি হয়। এতিয়া আমি যদি বিদেশী ৰাষ্ট্ৰ এখনৰ কথা চাওঁ, বিশেষকৈ পাশ্চাত্যৰ বা আন ঠাইৰ যদি আমি ৰাষ্ট্ৰ এখনৰ চাওঁ, তেওঁলোকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বা আন্তঃগাঁথনি তেওঁলোকে
এনেকুৱা ধৰণে কৰে যাতে যিমান জনসংখ্যা আছে সেই হিচাপত তেওঁলোকে কৰে, আৰু তেওঁলোকৰ আজি যদি চাই আপুনি যুগ যুগ ধৰি তেওঁলোকৰ পপুলেশ্যন বা জনসংখ্যা ঠিক একেধৰণেই থাকে, অলপ সেইটো ইফাল ইফাল হয় কিন্তু সেইটো মোটামুটি হেৰিত থাকে, যাৰ কাৰণে ধৰক এটা ৰাস্তা ইমান ডাঙৰ ৰাস্তা এটাত ইমান মানুহৰ কাৰণে সেইটো ব্যৱহাৰ কৰিব পাৰিব, তেনেকুৱা ধৰণে তেওঁলোকে এটা পলিচি কৰি পেলাই হয়তো বনাব পাৰে যিটো কাৰণে ট্ৰেফিক জাম কম হয় বা বিভিন্ন সমস্যাৰ হেৰি হয়। কিন্তু আমাৰ দেশত এনেকুৱা হয় যদি দহজনৰ কাৰণে বনাই মানুহ থাকে অলৰেডি থাকে 30 জন আৰু 10 বছৰৰ পিছত হৈ যায় 60 জন, গতিকে সেই হেৰিটো আপোনাৰ সম্ভৱ নহয়, সেই ক্ষেত্ৰত উন্নয়নটো আচলতে সম্ভৱ নহয় বুলি মই ভাবোঁ। ঠিকে কৈছে। এতিয়া আমাৰ মানে হৈছে কি, আমাৰ কল্পদৃষ্টিটো অলপ কম। হয়, এতিয়া ধৰক আমি যেনেকে ৰাস্তা আপুনি কোৱাৰ দৰে ৰাস্তাটো বনালো 1960 চনতে আমাৰ ব্ৰহ্মপুত্ৰ ব্ৰিজখনকে ধৰক, তেতিয়া আমি কেতিয়াও ভাবি লোৱা নাই যে আমাৰ আৰু ডাঙৰ বহলকে বনোৱা, এতিয়া বহলকে বনোৱাটো উচিত আছিল, কাৰণ যি ধৰণে আমাৰ জনসংখ্যা বাঢ়ি গৈছে প্ৰজেক্ট কৰিব পাৰি এইবিলাক মানে আপোনাৰ ষ্টেটিষ্টিকেল প্ৰবেবিলিটি মেথমেটিকেল এনালাইচিছ কৰিলে ওলাই যায় যে এনেকে এইটো গতিত গ'লে তেনেহ'লে আৰু 100 বছৰ পিছত কিমান জনসংখ্যা হ'ব, কিমান কি লাগিব, সেইটো আমি কেতিয়াও নকৰোঁ। আমাৰ গোটেই কথাটো হৈছে কি, এডকত এই অলপ দিনৰ ভিতৰতে কামটো হ'ব লাগে, তাৰপিছত হ'ব দেখা যাব, টেম্পৰৰী চলিউচন। সেইকাৰণে আপুনি দেখো বিদ্যালয় যেতিয়া স্থাপন কৰে ভাবি লয় যে এতিয়া আমাৰ কিমান এইবছৰ আমাৰ 500 ল'ৰা ছোৱালী ভৰ্তি হ'ব, কিন্তু 10 বছৰৰ পিছত, কাৰণ আমাৰ এতিয়া শিক্ষা শিক্ষিতৰ সংখ্যা বা স্কুল শিক্ষকৰ মানে শিক্ষা ল'বলৈ অহা ল'ৰা ছোৱালীৰ সংখ্যা ইমান ইমানটো পাৰ্চেণ্ট, 10 বছৰৰ পিছত সেইটো যে আৰু বেছি হ'ব সেইটো নাভাবোঁ। তেনেকৈ হস্পিটেলখন বনাওঁতে সেইধৰণে ভাবোঁ, ৰাস্তা এটা বনাওঁতে সেইধৰণে ভাবোঁ, প্ৰত্যেকটো প্লেনিঙত আমাৰ যেতিয়া কনচেপচুৱেলি যেতিয়া কৰোঁ তেতিয়া কল্পদৃষ্টিৰ সদায় অভাৱ, এইবিলাক অভাৱৰ কাৰণে আমাৰ সমস্যাবোৰ হৈ থাকে। আৰু আমি ওচৰৰ দেশবিলাকৰ পৰা আমি শিকিব নোখোজোঁ, চীনৰ পৰা আমি শিকিব নোখোজোঁ, তেনেকৈ পশ্চিমীয়া দেশবিলাকৰ পৰা আমি শিকিব নোখোজোঁ, জাপানৰ পৰা শিকিব নোখোজোঁ, খুব সত্ৰাত উন্নতি কৰি যোৱা মালয়েছিয়া নিচিনা দেশবিলাকৰ পৰা আমি শিকিব নোখোজোঁ। ঠিকেই এটা কৈছে যে যিটো জনসংখ্যাটো এটা হয় এটা মূল কাৰণ, কাৰণ এই জনসংখ্যাৰ কথা লৈ আপুনি এটা সময়ত তেখেত ঢুকাই থাকিল, তেখেতে ননী পালকিৱালা বুলি এসময়ত তেখেতে এটা প্ৰতি বছৰে বহুদিন থকালৈকে নেতাজী সুভাষ ষ্টেডিয়ামত ইনড'ৰ ষ্টেডিয়ামত সদায় কলিকতা তেখেতে এটা বছৰেকীয়া বক্তৃতা দিছিল, প্ৰতি বছৰে তেখেতে বাজেটৰ পিছতে তেখেতে এটা বক্তৃতা দিবলৈ আহে, সেই বক্তৃতা শুনিবলৈ তাত মানুহ থাক খায় মানুহে বক্তৃতা শুনে, তাত কিন্তু তেখেতে প্ৰায় এটা বিষয়কেই প্ৰায় ধাৰাবাহিকভাৱে তেখেতে কৈ আছিল, সেইটো হ'ল মানে জনসংখ্যা বিস্ফোৰণ ভাৰতৰ। তেখেতৰ সদায় এটা তেখেতৰ নিজৰ লিখাটো সেইটো এটাই কথা কৈ আছিল যে জনসংখ্যা বিস্ফোৰিত জনসংখ্যাই ভাৰতৰ উন্নয়নৰ এটা মূল বাধা, সেইটো কিন্তু তেখেতে সদায় কৈ আছিল আৰু এতিয়াও সেই কয় যে সেইকাৰণে আপুনি জনসংখ্যা আমি ৰোধ কৰাৰ ক্ষেত্ৰত মানে তাৰ যিটো যিধৰণে বৃদ্ধি হৈছে ৰোধ কৰাৰ ক্ষেত্ৰত আংশিকভাৱে সফল হৈছোঁ। আমি আজি আমি চীনত কিন্তু অতি এতিয়া তেখেতসকলৰ এটা ডাঙৰ সমস্যা হৈ গৈছে যে জনসংখ্যা তেওঁলোকে প্ৰায়ে তেওঁলোকে ৰোধ কৰিব পাৰিছে, বৃদ্ধিটো মানে যিধৰণে বৃদ্ধি হৈছে তাৰ তেওঁলোকে অৱশ্যে অতি কিছু পৰিমাণে তেওঁলোকে খুব হাৰ্চ খুব কঠোৰ ব্যৱস্থা কিছুমান লৈছে যিটো আমি সমৰ্থন নকৰোঁ, কিন্তু কিন্তু তেখেত তেওঁলোক সেইটো তেওঁলোকে কৰিব পাৰিছে। আমাৰ ইয়াত সেইটো কৰিবলৈ যাওঁতে আমাৰ বিভিন্ন বাধা আছে, কিন্তু সেই বাধা অতিক্ৰম কৰিবৰ কাৰণে আমি মই যিটো কৈছোঁ আগতে আমি বহুতকে সন্তুষ্ট কৰিব লাগে। আমি গতিকে আমি স্পষ্ট এটা আমি যদিও আমাৰ হয়তো মনত ভাৱ থাকে আমি কিন্তু স্পষ্ট কৰ্মপন্থা এটা ঠিক কৰিব নোৱাৰোঁ, কিন্তু আমাৰ প্ৰতিবেশী যিখন ৰাষ্ট্ৰ যিখন চীন তাত তেওঁলোকে পাৰিলে, তাৰ ফলত এতিয়া তেওঁলোকৰ তাতো সমস্যা আছে, ৰাছিয়াতো সমস্যা আছে, যে ৰাছিয়াত এতিয়া আপুনি যিমান মানে বেছি বয়সৰ মানুহ মানে ধৰক আপুনি 60ৰ ওপৰৰ বয়সৰ মানুহ তেওঁলোকৰ বেছি, তেওঁলোকৰ তাৰ তলৰ হেৰি মানুহ তেওঁলোকৰ কম, সেইটো এটা তেওঁলোকৰ মানে সমস্যা আছে। সেইটো লৈ পেলাই তেওঁলোকে কি কৰিব পাৰি তেওঁলোকে আলোচনা, চীনতো একেধৰণৰ সমস্যা আছে যে তেওঁলোকৰ
বৃদ্ধ মানুহৰ সংখ্যা যথেষ্ট বেছি হৈ গৈছে, কিন্তু যিহেতু ইতিমধ্যে তেওঁলোকে জন্ম নিয়ন্ত্ৰণ কৰিছে, সেইটো ব্যৱস্থা কৰিছে, কৰাৰ ফলত তেওঁলোকৰ হয়তো ডেকা বা আপুনি কিশোৰ কিশোৰী তেওঁৰ সংখ্যা তুলনামূলকভাৱে কমি গৈছে। কিন্তু সেইটো সেইটো এটা বেলেগ দিশ। কিন্তু কথাটো হৈছে কি যে তেওঁলোকে জনসংখ্যা ৰোধ কৰাৰ ক্ষেত্ৰত ফলপ্ৰসূ তেওঁলোকে ব্যৱস্থা ল'ব পাৰিছে, যিটো আমি পৰা নাই। আমি এতিয়া আমি আমি আংশিকভাৱে কিছু হ'ব লৈছোঁ, কিন্তু সেইটো আমি কৰিব পৰা নাই জনসংখ্যা ডেকা। এতিয়া ছাৰ আমি অকণমান সুৰক্ষা নহয় ছাৰ, সেইটো এটা অতি গুৰুত্বপূৰ্ণ বিষয় আচলতে মানৱ উন্নয়নৰ লগত সুৰক্ষা হয়। সেই সম্পৰ্কে ছাৰ অকণমান ধাৰণাৰ পৰা যদি আমি আৰম্ভ কৰোঁ যে ক'ৰ পৰা কেনেকৈ আহিলে, তেতিয়াহ'লে আমাৰ শিক্ষাৰ্থীসকল উপকৃত হ'ব। আমি সুৰক্ষাৰ কথা মানৱ সুৰক্ষাৰ কথাটো লৈ আহিলে প্ৰথমতে মোৰ হয়তো ভুলো হ'ব পাৰে, মই ভাবোঁ যে হবছ লক ৰুছো এই তিনিজন বিখ্যাত পশ্চিমীয়া পণ্ডিতে কৈছিল যে মানৱ সুৰক্ষাৰ কাৰণে ৰাষ্ট্ৰ সৃষ্টি হ'ল। তেওঁলোকেও বেলেগ বেলেগ কথা কৈছে, অৱশ্যে হবছে যি থমাছ হবছে যিটো কৈছে সেইটো কথা মানে জন লকে কোৱা কথাটো লগত নিমিলে আৰু ৰুছোৰ কথাও নিমিলে। কিন্তু এটা কথা তেওঁলোকৰ একেবাৰে সুন্দৰ মিল আছে, সেইটোৱে যে মানৱ সুৰক্ষাৰ কাৰণে ৰাষ্ট্ৰ জন্ম হ'ল। আৰু তাৰপিছত বহুত পণ্ডিতে কৈ গৈছে, যেনে মেনথামে কৈছে মানৱ জাতিক তেওঁলোকৰ কল্যাণৰ কাৰণে ৰাষ্ট্ৰ কাম কৰিব লাগিব। জন ষ্টুৱাৰ্ট মিলে ক'লে যে, তেওঁ এজন বিখ্যাত পণ্ডিত, তেওঁ ক'লে যে ৰাষ্ট্ৰ অন্তত এটা কাম অন্তত কৰিবই লাগিব। তেওঁ ৰাষ্ট্ৰ অৱশ্যে প্ৰত্যেকটো কথাত হস্তক্ষেপ কৰাটো বিচৰা নাছিল, আৰু সেইকাৰণে তেওঁ অন্তত এটা কামত ৰাষ্ট্ৰই আত্মনিয়োগ কৰিবই লাগিব। সেইটো হৈছে কি, মানুহৰ জীৱন আৰু সম্পত্তি সুৰক্ষা। কাৰ্ল মাৰ্কছো তেওঁৰ ধৰণে কৈছে যে যদি আমাৰ ৰাষ্ট্ৰ বৰ্তমানৰ যিটো কেপিটেলিষ্ট ছিষ্টেম, পুঁজিবাদী ছিষ্টেম, সেইটোৰ পৰা যদি সাম্যবাদী এখন ৰাষ্ট্ৰ কৰিব পৰা যায় তেতিয়া সকলো সুৰক্ষিত হ'ব, এনেকৈ ধৰণে কৈ আছে। এইবিলাকৰ ডিবেটৰ পিছত 1991 চনত যেতিয়া ছোভিয়েট ইউনিয়ন ভাগি গ'ল, টুকুৰা টুকুৰ হৈ গ'ল, ইষ্টাৰ্ণ ইউৰোপত পূব ইউৰোপত কমিউনিজমৰ পতন হ'ল, তাৰপিছত এই মানৱ সুৰক্ষাৰ প্ৰশ্নটোৱে নতুন দিশ এটা পালে। সেই দিশটো হৈছে কি যে আগতে সদায় মানুহে মানৱ সুৰক্ষা মানে সামৰিক দৃষ্টিকোণৰ পৰা চোৱা সুৰক্ষা বুলি ভাবে, যে ল এণ্ড অৰ্ডাৰ ঠিকে আছে, আইন শৃংখলা ঠিকে আছে, বাহিৰৰ শত্ৰুৰ আক্ৰমণ কৰিব নোৱাৰা ব্যৱস্থাটোৱে মানৱ সুৰক্ষা। তাৰপিছত তেতিয়া একেধৰণে আকৌ এই একে একেখিনি মানুহেই মাহবুবুল হক, কামত্য সেন আদি কৰি ভাৰতীয় পণ্ডিত সুধীৰ আনন্দ এনেকৈ, তাৰপিছত মেঘনাথ দেশাই, এনেকুৱা এইসকল পণ্ডিতসকলে ক'লে যে সুৰক্ষাটোৰ কথা ঠিক তেনেকুৱা নহয়, সামৰিক সুৰক্ষাটো সুৰক্ষা নহয়। বা তেওঁলোকে যেতিয়া, সেইকাৰণে আপুনি দেখিব 1994 চনৰ UNDPৰ ৰিপৰ্ট, যিটো প্ৰামণিতে মহন্ত ডাঙৰে কৈ গৈছে যে একেকাৰ কৰি পেলাইছে সুৰক্ষা আৰু মানৱ উন্নয়ন দুয়োটা একেকাৰ কৰি, তাত একদম সেই বস্তু সেই বস্তু দেখিবলৈ পাব। তাত কৈছে যে তাত দুটা কথা খুব জোৰ দিছে, ফ্ৰীডম ফ্ৰম ৱান্ট, ফ্ৰীডম ফ্ৰম ফিয়াৰ, অভাৱৰ পৰা মুক্ত আৰু সংশয় বা ভয়ৰ পৰা মুক্ত, এইটোৱে মানে প্ৰথম হ'ব লাগে। ইয়াৰ আকৌ ঐতিহাসিক এটা দৃষ্টিকোণ আছে, 1941 চনৰ বোধ কৰোঁ 6 জানুৱাৰী তেতিয়াৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি ফ্ৰেংকলিন ডি ৰুজভেল্ট, তেওঁ দেশবাসীক উদ্দেশ্য কৰি যুদ্ধ আৰম্ভ হৈ গৈছিল, জাপানৰ লগত যুদ্ধ আৰম্ভ হৈ গৈছিল, তেওঁ দেশবাসীক উদ্দেশ্য কৰি এটা ভাষণ দিছিল। তেওঁ 4টা ফ্ৰীডমৰ কথা কৈছিলে, ফ্ৰীডম অফ স্পেচ, ফ্ৰীডম অফ ৱৰ্শ্বিপ 2 নম্বৰ, 3 নম্বৰ ফ্ৰীডম ফ্ৰম ৱান, আৰু 4 নম্বৰ হ'ল কি, ফ্ৰীডম ফ্ৰম ফিয়াৰ। এই 3 আৰু 4 এই দুটা UNDP ৰিপৰ্ট 1994 চনত তাত তুলি দিলে।
আৰু তেতিয়া এই মাহবুল হকৰ নেতৃত্বত যিখন ৰিপৰ্ট হৈছে তাত সাতটা দিশত সুৰক্ষাৰ কথা কৈছে। সাতটা মানে অৰ্থনৈতিক, তেওঁলোকে প্ৰথম কথা কৈছে যে অৰ্থনৈতিক সুৰক্ষাই বা অৰ্থনৈতিক উন্নয়নে মানুহক হেৰি দিব নোৱাৰে, মূল কথা নহয়, সুৰক্ষা দিব নোৱাৰে আৰু মানৱ সুৰক্ষাও দিব নোৱাৰে, মানৱ উন্নয়নো কৰিব নোৱাৰে। তেওঁ কিন্তু অৰ্থনৈতিক সুৰক্ষাটো আছে লগতে প্ৰথমতে, সেইকাৰণে তেওঁলোকে কৈছে যে খাদ্য সুৰক্ষা এক নম্বৰ, সাতটা সুৰক্ষাৰ কথা কৈছে। এক নম্বৰ খাদ্য সুৰক্ষা, দুই নম্বৰতে কৈছে অৰ্থনৈতিক সুৰক্ষা, তিনি নম্বৰত কৈছে স্বাস্থ্য সুৰক্ষা, চাৰি নম্বৰত কৈছে যে পাৰিপাৰ্শ্বিকতাৰ সুৰক্ষা, এনভাইৰমেণ্টেল ছিকিউৰিটি চাৰি নম্বৰ, পাঁচ নম্বৰত কৈছে কমিউনিটি সুৰক্ষা, ছয় নম্বৰত কৈছে ব্যক্তিগত সুৰক্ষা, সাত নম্বৰত কৈছে ৰাজনৈতিক সুৰক্ষা। এই এই সাতটা সুৰক্ষা লৈ পেলাই মানৱ সুৰক্ষা হ'ব লাগিব। এতিয়া প্ৰত্যেকটো সুৰক্ষাৰ ওপৰত আপুনি বহু দেৰি ক'ব পাৰে। ফুড ছিকিউৰিটি উদাহৰণ মই বেছি নকওঁ, এটাত বেছি সময় নাই চাগে। সুৰক্ষাৰ মই খাদ্য সুৰক্ষাটো আটাইতকৈ ডাঙৰ সুৰক্ষা এখন বিলো সেইটো হৈছে। সেইটো কথা এটা বৰ সুন্দৰকৈ হৈছে, মই এটা একদম ডিষ্টিংক্টলি মনত আছে। আলবাৰেডে যেতিয়া নোবেল প্ৰাইজ ল'বলৈ গৈছিলে, তেওঁ যিটো মানে গ্ৰহণ কৰাৰ নোবেল পুৰস্কাৰ গ্ৰহণ কৰাৰ ভাষণ দিছিল, মই একদম ডিষ্টিংক্টলি মনত আছে, একেবাৰে সুন্দৰকৈ মনত আছে। তেওঁ কৈছিলে যে বিশ্বত কেনেকৈ শান্তি আহিব যদি নিযুক্তৰ ঘৰত, নিযুক্তৰ সংখ্যাৰ ঘৰত জনসাধাৰণে খালী পেটেৰে শুবলৈ যায় বিচনাত ৰাতি, শান্তি আহিব নোৱাৰে, সুৰক্ষা আহিব নোৱাৰে। সেই কথাটোকে মনত ৰাখি বিভিন্ন দেশে আৰম্ভ কৰিলে খাদ্য সুৰক্ষা কেনেকৈ কৰিব পাৰি, এনচিঅ কৰিব পাৰি, যিটো ভাৰতবৰ্ষে কৈছে, বহুতে বহুত কথা কৈছে অৱশ্যে, মই সেইটো বিতৰ্কৰে যাব খোজা নাই। মই এটা কথা কৈছোঁ, যদি খাদ্য সুৰক্ষা আইনখন বা আইন হৈ থকা আমাৰ নাই অধ্যাদেশ হিচাপত আহিছে, সেইটো যদি বলবৎ কৰিব পাৰে, অতি কমেও মানুহক যদি, দুখীয়া মানুহক যদি দুবেলা দুমিঠি খোৱাৰ সুবিধা কৰি দিব পাৰে, এইটো কিন্তু খুব ডাঙৰ কাম হ'ব, খুব ডাঙৰ কাম হ'ব। যিটো আপোনালোকে দেখিছে যে এইটো কথা সম্ভাৱনাটোৰ কথা দেখি, এইটো প্ৰশংসনীয় কথা দেখি ইউনাইটেড নেশ্যনছে এতিয়া নিজে নিজৰ বিবেকে এটা প্ৰগ্ৰেম কৰিবলৈ লৈছে যে সকলোৱে যাতে দুবেলা দুমিঠি খাবলৈ পায়, সেইটো যাতে কৰিব পাৰি খাদ্য সুৰক্ষা। বাকীবিলাক সুৰক্ষা একেধৰণে বৰ গুৰুত্বপূৰ্ণ। আৰু মই ভাবোঁ যে মহন্ত ডাঙৰীয়া মই একেবাৰে সহমত যে এই সুৰক্ষাবিলাক যদি নাথাকে, ৰাজনৈতিক সুৰক্ষাই কওক, মোৰ প্ৰত্যেকৰে এজন ৰাজনৈতিক দৃষ্টিভংগী আছে, সেই দৃষ্টিভংগীত মানে আমি নিজৰ ধৰণে সমাজৰ অন্যায় নোহোৱাকৈ, দেশৰ অন্যায় নোহোৱাকৈ আমি যদি সেইখিনি আমি হাতত ল'ব পাৰোঁ, তাৰ কাৰণে আমাৰ যিখিনি অধিকাৰ থাকে সেইখিনি যদি পাওঁ, তেনেহ'লে নিশ্চয় বিশ্বত শান্তি আহিব। মানে যিটো এটা সময়ত যে সামৰিক সুৰক্ষাৰ লগত আচলতে সেই ধাৰণাটোৰ বহুত সলনি হৈছে, বহুত সলনি হৈ গ'ল। আগতে এটা সময়ত যে সামৰিক সুৰক্ষা দিয়াটোৱেই মূল সুৰক্ষা, ৰাষ্ট্ৰৰ সুৰক্ষা আছিলে, এতিয়া নহয়। তেখেতে যিটো কৈছে যে মানৱ সুৰক্ষা মানে যে মানুহ এজন মানুহৰ তেওঁৰ কেৱল তেওঁৰ ব্যক্তিজনক মানে ব্যক্তিজন এজন মানে তেওঁক যিটো সেই তেওঁৰ এক্সিষ্টেঞ্চটোৰে তেওঁৰ কেৱল স্থিতিটোৰে সুৰক্ষা দিয়াই নহয়, তাৰমানে এজন মানুহ হ'বলৈ হ'লে বিভিন্ন দিশ আছে, সেইবিলাক পাৰ্চনেলিটি ছিকিউৰিটি বুলি কৈছে, পাৰ্চনেল ছিকিউৰিটি যে ব্যক্তিগত সুৰক্ষা, গতিকে সেই গোটেই সামৰি তেখেতে সুন্দৰকৈ কৈছে যে এইখিনি গোটেইখিনি সুৰক্ষা। আৰু লগতে এতিয়াও এইটো কৈছে, এটা হেৰিত তেখেতে অকণমান দি জোৰ দি ক'লে যে যিটো কথা ক'লে যে আমাৰ খাদ্য সুৰক্ষাটো, আপুনি সেই আজি যিখন আমাৰ অধ্যাদেশ হৈ গ'ল, বিল হেৰি কৰিব নোৱাৰিলে বাৰু, এইটো যি কাৰণতে নহওক অধ্যাদেশ হৈ গ'ল, হৈ যোৱাৰ ফলত এতিয়া এই খাদ্য সুৰক্ষা হোৱাৰ কাৰণে আজি আপুনি আজি দেখিব যে আপুনি প্ৰতি বছৰে প্ৰায় দেখিব যে আপুনি আমাৰ যিখন
আমাৰ যিখন এফ চি এ দিছে মানে আমাৰ যিটো ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া বুলি যিটো অনুষ্ঠান যি আপোনাৰ খাদ্য সংগ্ৰহ কৰে মানে প্ৰধানতঃ তেওঁলোকে ধান আৰু তেওঁলোকে ঘেঁহু সংগ্ৰহ কৰে প্ৰধানতঃ তেওঁলোকৰ বহুত ডাঙৰ তেওঁলোকৰ ডাঙৰ কাৰবাৰ আৰু প্ৰধানতঃ তেওঁলোকে সংগ্ৰহ কৰে এইখন বোধ মই জনাত প্ৰথমতে পাঞ্জাব তেওঁলোকৰ বোধহয় এক নম্বৰ তাৰপিছত হাৰিয়ানা আছে তাৰপিছত সিফালে আপোনাৰ হেৰিও আছে অন্ধ্ৰপ্ৰদেশৰ পৰা তেওঁলোকে সংগ্ৰহ কৰে যথেষ্ট তেওঁলোকে কৰে খুব কম পৰিমাণে হ'লে উৰিষ্যাৰ পৰা আমাৰ ইয়াৰ পৰাও কমকৈ কৰে তেওঁলোকে এই যে সংগ্ৰহ কৰি যে তেওঁলোকৰ গোডাউনত যে বস্তুখিনি থয় আপুনি প্ৰতি বছৰে আপুনি দেখিব যে যথেষ্ট সংখ্যক তেওঁলোকৰ সংগৃহীত তেনেকুৱা তেওঁলোকৰ খাদ্য সামগ্ৰী পচি গৈছে পচি গৈছে আচ্ছা এতিয়া বহুতৰ এটা সাধাৰণ ধাৰণা হয় যে পচি পেলাই যোৱা বস্তুখিনি মানুহক দি দিব নোৱাৰিলে তেনেকৈ কিয় পেলাই যায় দি দিয়াৰ ক্ষেত্ৰত বাধাটো আহি গ'ল যে তেওঁলোকৰ এই সংগ্ৰহ কৰোঁতে তেওঁলোকৰ যিটো যিখিনি খৰচ হয় আৰু সেই খৰচৰ ভিত্তিত তেওঁলোকে যিটো বস্তু তেওঁলোকে বজাৰলৈ দিব লাগে তেওঁলোকে দুই ধৰণে দিব পাৰে যে তেওঁলোকে হয় বি পি এল আপোনাৰ আৰু নতুবা এ পি এল বা তাৰ ওপৰত আপোনাৰ যিটো মানে সেইখিনি হেৰি থাকে মানুহ থাকে সেই মানুহখিনিক তেওঁলোকে দিব গতিকে এটা মূল্যৰ বিনিময়ত তেওঁলোকে সেইখিনি উলিয়াই দিব পাৰে লাগিলে সেয়া পচিয়েই যাওক তেওঁলোকে সেয়া দিব নোৱাৰিব কিন্তু এতিয়া আমি এইটো অধ্যাদেশখন আমি সম্পূৰ্ণৰূপে পঢ়ি চোৱা নাই মানে খুব সম্ভৱ এই ব্যৱস্থাটো এতিয়া প্ৰতিহত কৰিব পাৰিব বোধহয় খাদ্য সুৰক্ষা এই অধ্যাদেশখনৰ গইনা লৈ পেলাই খুব সম্ভৱ এনেধৰণে বস্তু নষ্ট হ'বলৈ হয়তো দিব নোৱাৰিব সেইটো মানুহৰ মাজত উলিয়াই দিব লাগিব সেইটো এটা বোধহয় এটা এই ডাঙৰ পদক্ষেপ এটা পদক্ষেপ হ'ব যেন বুলি ধাৰণা হয় আৰু সেই একেধৰণেৰে মানে মহন্ত ডাঙৰে কোৱাৰ দৰে আমেৰিকাই মাত্ৰ তেওঁলোকৰ মাত্ৰ 9% 9% লোকে খেতিত খেতি বাতি কৰে কিন্তু তেওঁলোকে যিখিনি খাদ্য উৎপাদন কৰে সেইখিনি পৃথিৱীৰ বোধকৈ আধাখিনি মানুহকো খুৱাব পাৰে তেওঁলোকৰ একেধৰণেৰে সমস্যা হয় বছৰি অধিক উৎপাদন কৰা বস্তুখিনি ক'ত ৰাখিব সাগৰত পেলাই দিয়ে এতিয়া সেইকাৰণে ৰাষ্ট্ৰসংঘই কৈছে যে তোমালোকে সাগৰত পেলাই নিদিবা আমি কিনি ল'ম আমি কিনি পেলাই আমি যিবিলাক ঠাইত অনাহত মানুহ কটাবলগীয়া হৈছে মৃত্যুমুখত যাব পৰিবলগীয়া হৈছে দুবেলা দুমুঠি খাবলৈ পোৱা নাই তেওঁলোকক আমি সেইখিনি বিতৰণ কৰিম আমাৰ ইয়াৰ পৰা ইনস্পিৰেশ্যন বা অনুপ্ৰেৰণা পাইছোঁ বুলি কৈছে ইউনাইটেড নেশ্যনছে ৰাষ্ট্ৰসংঘই এইটো খুব গুৰুত্বপূৰ্ণ কথা আচলতে আমি এইটো এটা পৃথক বিষয়েই হয় আমি আলোচনা কৰিব পাৰোঁ খাদ্য সুৰক্ষাৰ ওপৰত ইমান দিন ধৰি পেলাই উঠিব উঠিবগে নহয় মানে কিন্তু সফল হ'ব পৰা নাই মূলতঃ গতিকে এইটো খুব গুৰুত্বপূৰ্ণ আচলতে ভাৰতৰ নিচিনা এখন দেশৰ কাৰণে বহুতে বিভিন্ন মত সকলোৰে মতবোৰ বেলেগ বেলেগ সকলো ৰাজনৈতিক দলৰো স্থিতি বেলেগ মত বেলেগ যি কি নহওক আমি আজি কেইটামান বিষয় সম্পৰ্কে খুব ভালকৈ আলোচনা কৰিব পাৰিলোঁ বিশেষকৈ মানৱ উন্নয়ন বুলিলে আমি কি বুজাওঁ আৰু মানৱ উন্নয়নৰ ক্ষেত্ৰত ভাৰতৰ অৱস্থা বা এই শোচনীয় অৱস্থাৰ মূল কাৰণ আৰু বিশেষকৈ মানৱ সুৰক্ষা আৰু মানৱ সুৰক্ষাৰ ক্ষেত্ৰত আমি যে কেৱল অকল সামৰিক সুৰক্ষাই বা সেইটো নহয় যে আমাৰ ব্যক্তিগত বিভিন্ন সুৰক্ষা আমাৰ দৰকাৰ বা এই কথাখিনি সম্পৰ্কে আমি আচলতে মানৱ সুৰক্ষাৰ ওপৰত সুকীয়াকৈ আলোচনা কৰিব কাৰণ মই যে 7টা সুৰক্ষাৰ কথা ক'লোঁ 1994 চনৰ যিখন ৰিপৰ্ট তাত যিধৰণে লিখা আছে সেই তাৰ ওপৰতে ভিত্তি কৰি প্ৰত্যেকটো কথা এই 7টা সুৰক্ষাৰ ওপৰত আপুনি আলোচনা কৰিবলৈ গ'লে ঘণ্টাতকৈ সময়তকৈ বেছি সময় লাগি যায় আমি মানৱ অকল মানৱ সুৰক্ষাৰ ওপৰত আমি আন এদিন হয়তো আৰু আলোচনা কৰিব পাৰি গতিকে এই আলোচনাটি আজি ইমানতে সামৰিছোঁ আমি বিশেষকৈ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আমি অধ্যাপক আব্দুল নাছিৰ ছৈয়দ আহমদ ছাৰক আমি ধন্যবাদ জনালোঁ ধন্যবাদ আপোনাক ধন্যবাদ জনাইছোঁ আৰু মহন্ত ছাৰ আমাৰ নিজৰ আলোচনাৰ কাৰণে সহজ হৈ গৈছে গতিকে আমি আলোচনাটো সামৰিলোঁ আৰু পিছত হয়তো আমি মানৱ সুৰক্ষা সম্পৰ্কে আমি আকৌ এদিন আলোচনা কৰিম ধন্যবাদ